Hello everyone, মই সুম্পি আৰু মই আপোনালোক সকলোকে আমাৰ চেনেল লার্নিং ক্ৰাফট ভিডিঅ' স্বাগতম জনাইছো। আলোচনা কৰিব ওলাইছো সপ্তম শ্ৰেণী গণিত বিষয়টোৰ অনুশীলনী 8.3। গতিকে বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰো। প্ৰথম প্ৰশ্নটোত আছে তলত দিয়া লেনদেনবোৰত কিমান লাভ বা লোকসান হৈছে কোৱা, প্ৰত্যেক ক্ষেত্ৰতে লাভ বা লোকসানৰ শতাংশ উলিওৱা। ঠিক আছে, ইয়াত কিছুমান কুৱেশ্যন দিছে। ইয়াতে চোৱা, এটা বল 300 টকাত কিনি 450 টকাত বেচিলে, ঠিক আছে। ইয়াত কি কৈছে, কিনা দাম দিয়া হৈ আছে, বেচা দাম দিয়া হৈ আছে। তাৰ পৰা আমি কি কৰিব লাগিব, কিমান টকা লাভ বা লোকচান হৈছে তাৰ শতাংশটো উলিয়াব লাগিব। এতিয়া চোৱা, বলটো আমাৰ বেচা দাম আছিলে কিমান, 450 টকা, হয়। তাতে আৰু 450 টকাত কি কৈছে, বেচিছে আৰু কিনিছে কিমান টকা, 300 টকাত। এতিয়া বেচা দামৰ পৰা যদি আমি কিনা দামটো বিয়োগ কৰি নিওঁ, তেতিয়া আমি কি পাম, লাভটো পাম, হয়নে? এতিয়া চোৱা, তুমি ধৰা 10 টকা দি এটা বস্তু কিনি আনিলা, কিনি আনি পেলাই আকৌ তুমি তোমাৰ ফ্ৰেণ্ডক 20 টকাত বেচিলা ধৰা, ঠিক আছে। এতিয়া তুমি কিমান টকা লাভ পালা, 10 টকা লাভ পালা, হয় নহয়? আমি কি কৈছোঁ, 10 টকা কি কয়, তোমাৰ যিমান টকাত বেচিছা সেই 20 টকাৰ পৰা 10 টকা কিনা দামটো বিয়োগ কৰোঁতে তোমালোকে কি পালা, লাভটো পালা, হয়নে? এতিয়া যদি বেচা দামটো সৰু হয়, কিনা দামটো ডাঙৰ হয়, তেতিয়া লোকচান হয়, ঠিক আছে। আৰু যদি বেচা দাম ডাঙৰ, কিনা দাম সৰু হয়, তেতিয়াহ'লে কি হয়, লাভ হয়। এতিয়া আমাৰ লাভ শতাংশ উলিয়াব দিছে। এতিয়া লাভ শতাংশটো কেনেকৈ উলিয়াম চোৱা, সদায় লাভ শতাংশ উলিয়াওঁতে এইটো এটা সূত্ৰ হয়, ঠিক আছে। লাভ বাই কিনা দাম ইনটু 100, ঠিক আছে। এতিয়া চোৱা, ইয়াত লাভ হৈছে 150 টকা আৰু কিনা দাম কিমান, 300 টকা, ইনটু কিমান কৰিছোঁ আমি, 100। এইটো আমি কটাকটি কৰিছোঁ চোৱা, 0 0 কটা গ'ল, তাৰপিছত এইটো 0 কটা গ'ল, ঠিক আছে। তাৰপিছত এতিয়া 3 150ক কেইবাৰ গ'ল, 50 বাৰ হ'ল, গতিকে আমাৰ এনচাৰটো কিমান হ'ল, 50%। নম্বৰ বিটো চোৱা, এটা টিভি 10 টকাত কিনিলে আৰু 15,500 টকাত কি কৰিলে, বেচিলে, ঠিক আছে। ইয়াত এতিয়া চোৱা কি কৈছোঁ আমি, কিনা দামটো গম পালোঁ কিমান, 10,000, আৰু বেচা দামটো কিমান, 15,500, ঠিক আছে। এতিয়া তোমালোকে এইটো বিয়োগ নকৰি ডাইৰেক্টো কৰিব পাৰা, কি হয় চোৱা, লাভ পাৰ্চেণ্ট ইকুৱেল টু কিমান, বেচা দাম বিয়োগ কিনা দাম কৰিলে আমি কিমান পাওঁ, লাভটো পাওঁ, হয় নহয়? গতিকে একেটাই সূত্ৰ হয় আগৰটো হতে, মানে তাত তুমি লাভ লিখিছা, ইয়াত বেচা দাম বিয়োগ কিনা দাম বা কিনা দাম ইনটু 100, বুজি পালা? ইয়াত এতিয়া বেচা দাম 15,500 আৰু কিনা দাম 10,000 বাই কিমান আছে চোৱা, কিনা দাম, গতিকে ইয়াত কিনা দাম লিখিছোঁ ইনটু 100 হ'ল। এতিয়া চোৱা, 15,500 পৰা 10,000 গ'লে কিমান, 5,500 টকা হ'ল। এতিয়া চোৱা, এইকেইটা আমি কাটা কটা কৰোঁ, এইটো শূন্য, দুটা শূন্য, এই দুটা শূন্য কাটা গ'ল, ঠিক আছে। আকৌ এই দুটা শূন্য, এই দুটা শূন্য কাটা গ'ল, এতিয়া ওপৰত কিমান থাকিলে চোৱা, 55, বাকী 1,1 থাকিলে, হয়নে? গতিকে 1,1কেইটা নেপাতোঁ, আমাৰ আনচাৰটো কিমান হ'ব, 55%। কুৱেশ্যন নম্বৰ চিটো চোৱা, এটা আলমাৰি 5,000 টকাত কিনিলে আৰু 3,500 টকাত কি কৰিলে, বেচিলে, ঠিক আছে। এতিয়া ইয়াত চোৱা, আমাৰ কিনা দামটো ডাঙৰ, বেচা দামটো সৰু, ঠিক আছে। যদি কিনা দামটো সৰু হয়, বেচা দামটো যদি ডাঙৰ হয়, তেতিয়া কি হয় জানানে, লাভ হয়, ঠিক আছে। আৰু যদি তোমাৰ কিনা দামটো ডাঙৰ হয় আৰু বেচা দামটো যদি সৰু হয়, তেতিয়া লোকচান হয়, বুজি পালা? এতিয়া ইয়াত চোৱা, ধৰা সি কি কৰিছে, কিনি আনিলে 5,000 টকাত আৰু বেচিলে 3,500 টকাত, গতিকে তেওঁ কি হ'ল, লোকচান হ'ল। এতিয়া এতেকে লোকচান কিমান হ'ল চোৱা, লোকচান কিমান হৈছে, ইয়াত কিমান হ'ব, 1,500 টকা হ'ল। এতিয়া আমি কি উলিয়াব লাগিব, লোকচানৰ পাৰ্চেণ্টেজ, এতেকে লোকচান পাৰ্চেণ্টেজ ইকুৱেল টু, তলত সদায় কি লিখিব লাগিব, কিনা দাম, এনেকৈ লিখি লোৱা কিনা দাম, ওপৰত হ'ব লোকচান, কিন্তু কিমান হ'ব, 100 হ'ল। এতিয়া মান পাতা, লোকচানৰ হ'ব 1,500 টকা, ওপৰত কিনা দাম আছে 5,000 টকা, কিন্তু কিমান, 100 হ'ব। তাৰপিছত এতিয়া চোৱা, শূন্য, এইটো শূন্য, এইটো শূন্য কটা গ'ল, এইটো শূন্য, এইটো শূন্য কটা গ'ল, আৰু এইটো শূন্য, এইটো শূন্য কটা গ'ল, ঠিক আছে। তাৰপিছত এতিয়া চোৱা, 3 150 কেইবাৰ যাব, 30 বাৰ যাব, হয়নে? গতিকে আমাৰ এনচাৰটো কিমান হ'ব, 30%। কুৱেশ্যন নম্বৰ ডিত দিছে, এটা চোলা 400 টকাত কিনিলে আৰু 280 টকাত কি কৰিলে, বেচিলে। এতিয়া ইয়াত চোৱা, আমি কি কৰিছোঁ, ইয়াত পাতি লৈছোঁ, কিনা দামটো হৈছে 400 টকা, বেচা দামটো কিমান, 280 টকা। ইয়াত এতিয়া চোৱা, বেচা দামটো সৰু, হয়নে, আৰু কিনা দামটো কি হৈছে, ডাঙৰ, গতিকে আমাৰ কি হৈছে জানানে, ইয়াত লোকচান হৈছে, হা, কিনা দামটো ডাঙৰ হৈ আছে, বেচা দামটো সৰু, গতিকে আমাৰ কি হৈছে, লোকচান। এতিয়া চোৱা, এইটো আমি বিয়োগ কৰিলে কিমান পাম, 120 টকা,
তেও কিমান কি হইছে লুকসান 120 টাকা আছে এটাকে এটা লুকসান তো আমি কি করু লুকসান পার্সেন্টেজ উলিয়াও লুকসান পার্সেন্টেজ কেনে কে উলিয়াম উপর তুমি কি পাতিবা লুকসান তলত পাতিবা কিনা দাম এটো সূত্র হ্যাঁ এটো মন রাখিব লাগিব ইনটু কিমান 100 এটা সো লুকসান কিমান 120 টাকা আর কিনা দাম কিমান 400 টাকা ইনটু 100 এসো 100 400 কে বাগল 4 বার মানে এটা 4 এ ইয়া কে বাগল 30 বার মানে 4 3 গুণ 12 আর 0 টাকা কানে 0 এটা অ্যানসার কিমান হল 30 এদিকে অ্যানসার কিমান পাতিলো সো 30% কোয়েশ্চন নম্বর 2 টু দিছে এটা অঞ্চলৰ জনসংখ্যা 45000 পৰা 45200 লৈ হাক পালে হাকৰ শতকৰা হাৰ উলিওয়া ইয়াত চোৱা জনসংখ্যা আছিলে 45000 আৰু জনসংখ্যা হাক পাই পেলাই কিমান হলগৈ 42000 মানে এতিয়া জনসংখ্যা আমি কি কৈছো 45000 পৰা 42000 টো বিয়োগ কৰিলে আমি কিমান জনসংখ্যা মানে কমি গ'ল আমি সেটো উলিয়াব পাৰিম মানে হাক পোৱা মানে হৈছে কমা বুজি পালা 45000 পৰা হাক পাই পেলাই কিমান হল 42000 এতিয়া কিমান হাক পাইছে সেটো আমি উলিয়াই লওঁ কি কৰিব লাগিব 45000 পৰা 42000 টো কি বিয়োগ কৰিব লাগিব এটা 45000 পৰা 42000 বিয়োগ কৰিলে আমি কিমান পাওঁ 3000 হয় এতিয়া এটাকে আমি কি উলিয়াম পো লাগিব হাকৰ পার্সেন্টেজ এটাকে হাকৰ শতকৰা ইয়াত কি কৰিব লাগিব সদায় অরিজিনাল জোনটো আছে মানে হেতু পাতিব লাগিব হ্যাঁ মুঠ জনসংখ্যাটো মুঠ জনসংখ্যা আছিলে কিমান 45000 হল আৰু হাক পাই পেলে কিমান হাক পাইছে 3000 হাক পাইছে গতিকে ইনটু কিমান কৰিব লাগিব 100 বুজি পালা এতিয়া ইয়াত আমি চোৱা কটাকটি কৰোঁ ইয়াতে কটাকটি কৰিছোঁ চোৱা এটো শূন্য কটা গ'ল এটো শূন্য ঠিক আছে তাৰপিছত চোৱা এটো শূন্য কটা গ'ল এতিয়া পাঁচেৰে দুটাকে যাব হয়নে চোৱা পাঁচ ন গুণ পঞ্চল্লিছ পাঁচ ছয় গুণ ত্ৰিছ আৰু শূন্য হ'ল আকৌ তিনিৰে দুটাকে যাব চোৱা তিন তিনি গুণ ন তিন দুগুণ ছয় আৰু শূন্য ওপৰত পালোঁ 20 তলত পালোঁ 3 এতিয়া এইটো আমি সমষ্টি ভাগি দিওঁ তিনিয়ে বিশক নাযায় গতিকে আমি সমষ্টি ভাগো তিন ছয় গুণ ওঠৰ হ'লে আৰু ওঠৰ লগত কিমান যোগ কৰিলে 20 পাম 2 হয়নে ওঠৰ 19 20 গতিকে ছয় সমষ্টি তিনি ভাগৰ 2 শতাংশ বুজি পালা কিমান হ্ৰাস পাইছে 3000 আৰু কিমান হ্ৰাসৰ শতকৰা হৈছে ছয় সমষ্টি তিনি ভাগৰ 2 নেক্সট কুৱেশ্যন নম্বৰ 3 টু চোৱা এখন কিতাপ 250 টকাত কিনি 190 টকাত বিক্ৰী কৰিলে তেওঁৰ লাভ বা লোকচানৰ শতকৰা হাৰ কিমান ঠিক আছে এতিয়া ইয়াত চোৱা কিনা দামটো দিয়া হৈ আছে আৰু বেচা দামটো দিয়া হৈ আছে আৰু তাৰ পৰা কি লাভ আৰু বা লোকচানৰ শতকৰা হাৰটো উলিয়াব লাগে হ'লনে এতিয়া আমি কি কৰিম চোৱা কি লিখি লৈছোঁ ইয়াত কিনা দামটো যিহেতু ডাঙৰ গতিকে ওপৰত পাতিছোঁ যোনটো ডাঙৰ সেইটো ওপৰত পাতিব লাগে কিনা দামটো কিমান পাতিলোঁ আমি 250 আৰু বেচা দামটো কিমান 190 হ'ল এতিয়া চোৱা এইটো আমি বিয়োগ কৰোঁ কিমান পাম চোৱা 60 হ'লনে কিমান টকা পালোঁ আমি 60 টকা পালোঁ ঠিক আছে এতিয়া আমি কি কৰিম এটাকে লোকচানৰ শতকৰাটো উলিয়াম এটাকে লোকচানৰ শতকৰা কিমান পাতিব লাগিব চোৱা তলত কিনা দামটো পাতিব লাগিব কিনা দাম আছে 250 টকা এইটো মই পাতি থকা নাই সূত্ৰটো তোমালোকে পাতি ল'বা আৰু মনত ৰাখিবা ওপৰত তলত পাতিবা কিনা দাম ওপৰত পাতিবা লাভ বা লোকচান আৰু পূৰণ কৰিবা কিমান 100 ঠিক আছে তলত কিনা দাম ওপৰত লাভ বা লোকচান ইনটু 100 এতিয়া চোৱা এইটো কটাকটি কৰিছোঁ শূন্য শূন্য কটা গ'ল এতিয়া পাঁচেৰে দুটাকৈ যাব হয়নে গতিকে পাঁচ পাঁচ গুণ 25 আৰু 12 পাঁচ গুণ 60 কৈ দিয়া চোৱা পাঁচেৰে দহক কটা যাব পাঁচ দুগুণ 10 হ'ল এতিয়া আমি কিমান পালোঁ চোৱা তলত চব কটা গ'ল এক থাকিলে গতিকে 12 দুগুণ 24 গতিকে এনচাৰটো কিমান হ'ব 24% কুৱেশ্যন নম্বৰ 4 চোৱা ৰোহনে এটা টিভি 10500 টকাত কিনিলে আৰু 30% লাভত বেচিলে টিভিটোৰ বেচা দাম উলিওৱা এই কুৱেশ্যনটো আগৰ কিতাপতকৈ অকণমান বেলেগ গতিকে তোমালোকে ভালকৈ মন দি চাবা এতিয়া ইয়াত চোৱা দিয়া হৈ আছে কি কি দিয়া হৈ আছে আমি সেইটো পাতি লওঁ হা হ'ল এতিয়া চোৱা তোমালোকে এটা কথা মন দিয়া যে টিভিটো তেওঁ কি কৰিছে কিনা দামৰ 30%ত বেচিছে হয়নে গতিকে আমি এনেকৈ লিখিব পাৰোঁ চোৱা কিনা দামটো যিমান আছে হয়নে কিনা দামৰ কিমান 30%ত কি কৰিছে বেচিছে হয় এতিয়া কিনা দামৰ 30%টো আমি এতিয়া এনেকৈ পাতোঁ চোৱা কিনা দামটো আমাৰ কিমান আছে চোৱা
পূৰণ 30% আমি কেনেকে পাতিব পাৰো 30/100 এটো মানে একো নাই কিনা দামৰ যেটো 30% ত বেছিছে গতিকে কিনা দামৰ 30% আমি উলিয়াই লৈছো ঠিক আছে মানে কিমান টকা আৰু লাভটো দিয়া হৈ আছে ন 30% এ 30% মানে নো কিমান টকাত বেছিলে মানে কিনিলে সেই কিনা দামটো উলিয়াই লও হ্যাঁ মানে সো তোমালকে তো এনেকে বুজা ধৰা তুমি 10 টকাত কিবাটা বস্তু কিনিলা কিনি পলে তুমি মোক কলা যে মই 10 টকাত এটা পেন কিনিলু হে পেনটো মই 10% ত বেছিলু ঠিক আছে এটা 10% ত তুমি বেছিলা বুলি কলা এটা তারপৰ মই কিমান টকাত বেছিছো হেটো উলিয়াব লাগিব মানে মানে এতিয়া সোয়া যেতিয়া কৈছে 10% ত বেছিছে গতিকে 10% ত মানে তো কিবাটা আমি সংখ্যাটা পাম ন কি কিমান টকা এটা লাভ লৈছে হে লাভটো মানে আমি উলিয়াই লৈছো এটা 10% ত মানে উলিয়াই ললো বুজি পালা এটা 100 যদি 10 টকা হয় তেনতে কিমান হবো আমি তেহেতু উলিয়াই লব পাৰিম হয় না গতিকে এটা 30% তো আমি কটাকটি কৰি উলিয়াই লও ঠিক আছে এটা সোয়া এটো শূন্য কটা গল এটো শূন্য কটা গল ঠিক আছে এটা এটা আমি পূরণ কৰি দিও কিমান পাম সোয়া 0513 মানে 3150 টকা হল আৰু এটা আমি সকলোৱে জানো যে বেচা দাম মানে কি জি হেতু ইয়াত লিখিবা জি হেতু বেচা দামটো কি হয় বেচা দামটো সদায় কিনা দাম আৰু লাভটো যোগ কৰি লাভ বা লোকসানটো যোগ কৰিলে বেচা দামটো পাও হয় না ইয়াত যেতিয়া আমাৰ লাভ হৈ আছে গতিকে যোগ আমি লাভ লিখো ঠিক আছে যদি লোকসান হয় তে আমি লোকসান বুলি লিখিম বুজি পাইছে নে গতিকে বেচা দাম আমি এতিয়া কিনা দাম কিমান দিয়া হৈ আছে সোৱা এইটো বুজি পালা কিনা দাম 10500 টকা আৰু লাভ 3150 টকা ঠিক আছে এটা এটো আমি প্লাস কৰি দিওঁ আৰু গতিকে আমি কিমান পাম 13650 টকা বুজি পালা মানে নেক্সট আমাৰ লাষ্ট কুৱেশ্যনটো আছে সোৱা কুৱেশ্যন নম্বৰ 5 সুমনাই এখন গাড়ী 2,50,000 টকাত কিনি 2,30,000 টকাত বিক্ৰী কৰিলে তেওঁ লাভ বা লোকচানৰ শতকৰা হাৰ কিমান এইটো সেই আগৰ কুৱেশ্যনকেইটাৰ সৈতে একে হয় নহয় ইয়াত দিয়া হৈ আছে সোৱা কিনা দাম দিয়া হৈ আছে 2,50,000 আৰু বেচা দাম দিয়া হৈ আছে 2,30,000 এতিয়া ইয়াত সোৱা বেচা দামটো সৰু আৰু কিনা দামটো ডাঙৰ হয়নে গতিকে আমাৰ ইয়াত কি হৈছে সোৱা লোকচান হৈ আছে ইয়াতে সো আমি পাতি লৈছো কিনা দাম 2,50,000 আৰু বেচা দাম 2,30,000 যিহেতু আমি কৈছো যে কিনা দামটো ডাঙৰ বেচা দামটো সৰু গতিকে ইয়াত কি হৈছে লোকচান হৈছে ইয়াতে আমি বিয়োগ কৰো বিয়োগ কৰিলে আমি কিমান পাম 20,000 টকা ঠিক আছে এতিয়া ইয়াত আমি কি কৰিম লোকচান পাৰ্চেণ্টেজটো উলিয়াব দিছে হয়নে গতিকে চোৱা লোকচান শত বা শতকৰা বা পাৰ্চেণ্টেজটো কিমান হ'ব তলত সদায় কিনা দামটো পাতিবা কিনা দামটো দিয়া হৈ আছে 2,50,000 আৰু লোকচান হৈছে কিমান 20,000 মানে ইনটো কিমান হ'ব 100 ঠিক আছে এতিয়া আমি কটাকটি কৰো চোৱা এটো শূন্য তোমালোকে সূত্ৰটো পাতি ল'বা আৰু তলত কিনা দাম ওপৰত লাভ বা লোকচান ইনটো 100 এই সূত্ৰটো পাতি ল'বা হা মই পাতা নাই কি আৰু যে এটো শূন্য কটা গ'ল এটো শূন্য এটো শূন্য এটো শূন্য এটো শূন্য হ'ল এতিয়া চোৱা পাঁচেৰে দুটাকে যাব পাঁচ পাঁচ গুণ 25 পাঁচ চাৰি গুণ 20 শূন্য হয়নে 40 হ'ল পাঁচেৰে 40ক কেইবাৰ যাব আনবাৰ যাব ঠিক আছে এতিয়া এতেকে আমাৰ কি হ'ল লোকচান কিমান পালোঁ আমি 8%